আজি কেবিনেটত আমাৰ আৰু এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত হয়। আপোনালোকে জানে যেতিয়া APSC পৰীক্ষা হয় তেতিয়া কেইটামান পোষ্ট APSC দি হয়, যি ল'ৰাই নাপায় নাপায়। এতিয়া আমি কি কৰিছোঁ যে ৰাজ্য চৰকাৰৰ যিমান গ্ৰুপ এ আৰু গ্ৰুপ বি আছে, DIPRৰ পাব্লিচিটি অফিচাৰ, ইণ্ডাষ্ট্ৰীৰ এছিষ্টেণ্ট মেনেজাৰ, TND ৰিচাৰ্চ এছিষ্টেণ্ট, যিমান গেজেটেড পোষ্ট আছে চব আমি APSC কৰিব দিছোঁ। কৰিব দিয়াটো ইম্পৰ্টেণ্ট নহয়, ইম্পৰ্টেণ্ট হ'ল যে একেটা ACS পৰীক্ষাৰ পৰাই এইটো ছিলেকশ্যন হ'ব, কম্বাইন হৈ যাব। তাৰমানে যোনে তলত পায় সি তলৰ পোষ্ট পিক আপ কৰিব, যোনে ওপৰত পায় ওপৰৰ পোষ্ট পিক আপ কৰিব। আজি 48 বিধ পোষ্ট আমি কম্বাইন এডমিনিষ্ট্ৰেটিভ পৰীক্ষাৰ কাৰণে APSCক দিছোঁ, যে অহা বছৰ যেতিয়া আপোনালোকে এডভাৰটাইজ কৰিব 28টা পোষ্ট আপোনালোকে এডভাৰটাইজ কৰে, এইবাৰ 28টাৰ লগত আৰু 48টা যোগ কৰি দিব, যাতে আমাৰ এক প্ৰকাৰ ক'ব গ'লে যিকোনো মানুহ, এতিয়া ল'ৰা মেধাৱী ল'ৰা নিৰাশ নহ'ব, কিবা নহয় কিবা পোষ্ট তেওঁলোকে পাব। আৰু মাল্টিপল যিটো ইণ্টাৰভিউ, বাৰে বাৰে ইণ্টাৰভিউ দি থাকিব লাগে, আজি এইটো পৰীক্ষা কালি সেইটো পৰীক্ষা, এতিয়া সেইটো নহ'ব। একেলগে এটা পৰীক্ষাৰ জৰিয়তেই বছৰত এবাৰ ল'ৰা ছোৱালীয়ে পঢ়িলে হ'ল, নহ'লে ইটোৰ পিছত সিটো পঢ়ি থাকিব লাগে, এমপ্লয়মেণ্ট এক্সচেঞ্জ চাই থাকিব লাগে, এডভাৰটাইজ কৰিব লাগে, ট্ৰেজাৰী চাৰ্টিফিকেট কাটিব লাগে। এতিয়া এবাৰতে গোটেই পৰীক্ষাবোৰ হৈ যাব। আজি 48টা নতুন পদ আমি কম্বাইন চিভিল ছাৰ্ভিচ এক্সামৰ লগত সংযোজিত কৰি দিলোঁ, এণ্ড দিছ ইজ এ বিগ ৰিফৰ্ম। আমাৰ ৰিক্ৰুটমেণ্ট কমিশ্যনৰ আমি কথা পাতি আছিলোঁ, আজি ৰিক্ৰুটমেণ্ট কমিশ্যনৰো যিখন ৰুল আছিলে, দুইখন ৰুল আজি কেবিনেটে অনুমোদন কৰে। ইয়াৰ ফলত এতিয়া বিজ্ঞাপন প্ৰকাশৰ বাবে বাট স্বচ্ছল হৈ পৰিলে, যিকোনো দিনতে আমি এতিয়া বিজ্ঞাপন প্ৰকাশ কৰিব পাৰিম ফৰ Grade 3 and Grade 4। Grade 1 and Grade 2 APSCত আমি দি দিলোঁ, তাৰমানে এতিয়া আৰু ৰাজ্য চৰকাৰত ভেকেঞ্চি নাথাকিবই, বছৰৰ ভেকেঞ্চিবোৰ বছৰতে ফিল আপ হৈ যাব। এইটো এটা আজি কেবিনেটত ভাল সিদ্ধান্ত লোৱা হয়। থুলমূলকৈ এইখিনি, বাকী কেইবাটাও সৰু সৰু আছে আৰু, সেইখিনি টুইটত পিছত পাই যাব। কিবা আছে যদি আপোনালোকে